সম্পূৰ্ণ বিষয়খিনি ভালদৰে জানিলেও কেন্দ্ৰীয় চৰকাৰে চৰকাৰী কৰ্মচাৰীসকলৰ কিমান শতাংশ ডি এ বৃদ্ধি কৰিছে আৰু ইয়াৰ লাভালাভ চৰকাৰী কৰ্মচাৰীসকলে কেতিয়াৰ পৰা লাভ কৰিব ইয়াত চাব আমাৰ অসমৰ প্ৰাগ নিউজে কৈছে মূল্য বৃদ্ধিৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীক সকাহ দিয়াৰ উদ্দেশ্যৰে ডি এ চাৰি শতাংশ বৃদ্ধিৰ সিদ্ধান্ত ল'লে মোদীৰ কেবিনেটে তাৰপিছত আমাৰ নেশ্যনেল নিউজ যি নিউজে কৈছে ভাল খবৰ কেন্দ্ৰীয় কৰ্মচাৰীৰ বাবে ডি আইনএছ ভাৰ্তা আঠত্ৰিছ শতাংশলৈ বৃদ্ধি কৰিলে চৰকাৰে নতুন দিল্লী বুধবাৰে কেন্দ্ৰীয় চৰকাৰে চৌত্ৰিছ শতাংশৰ পৰা আঠত্ৰিছ শতাংশলৈ বৃদ্ধি কৰিলে ডি আই এন এছ এলাউন্স সমগ্ৰ ভাৰততে পঞ্চাছ লাখৰো অধিক কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু বাৱন্ন লাখ পেঞ্চনৰ বাবে এই পদক্ষেপে উপকাৰী হ'ব গতিকে স্বৰ্ভসকল আমি আজি এটা বহুত ভাল খবৰে পালোঁ যে কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আৰু পেঞ্চনাৰসকলৰ বাবে ডি এন এছ ভাৰত এইটো কাৰ্যকৰী হ'ব জুলাইৰ পৰা আপোনালোকে বাকীখিনি এৰিয়ে পাই যাব অৰ্থাৎ জুলাই আগষ্ট ছেপ্তেম্বৰ এই তিনি মাহৰ আপোনালোকে এৰিয়াৰ হিচাপে তেওঁলোকৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ডি এ ডি আৰ বৃদ্ধিৰ কথা ঘোষণা কৰিছে গতিকে আমাৰ অসমৰ চৰকাৰী কৰ্মচাৰীসকলেও নিশ্চিত থাকিব পাৰে যে আমাৰ অসম চৰকাৰেও অতি শীঘ্ৰে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলক জুলাইৰ পৰা বৃদ্ধি পোৱা ডিয়ে কথা ঘোষণা কৰিব কাৰণ অসম চৰকাৰেও কেন্দ্ৰীয় চৰকাৰৰ লগে লগে চৰকাৰী কৰ্মচাৰীসকলৰ ডিআিৰ কথা ঘোষণা কৰে আগতে কেন্দ্ৰীয় চৰকাৰে যিমানবাৰ তেওঁলোকৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ডি আবৃদ্ধিৰ কথা ঘোষণা কৰিছে তাৰ ঠিক কিছুদিন পিছতেই আমাৰ অসম চৰকাৰেও আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলক এই সুবিধা দিয়ে গতিকে আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰী সকলেও আশা কৰিব পাৰে যে অক্টোবৰ মাহৰ ভিতৰতেই আমাৰ অসম চৰকাৰে আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলক এই বৰ্ধিত হাৰৰ দিয়ে সুবিধা দিব অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰে যিমান শতাংশ দিয়ে বৃদ্ধি কৰিছে তাৰ সুবিধা আমাৰ ৰাজ্য চৰকাৰী কৰ্মচাৰীসকলকো অসম চৰকাৰে দিব গতি বন্ধু সকল আজির ভিডিও সাই পাইছে অনুগ্ৰহ কৰি কমেন্ট কৰি জানাই দিব যদি চাই ভাল পাইছে বা কিবা একটা কথা জানিব তিন হলে অনুগ্ৰহ কৰি ভিডিওটি লাইক শেয়ার কমেন্ট কৰি আগন্তুক দিনত আমাকে প্রেরণা যোগাব আৰু যখন সার আমাৰ আমার এই চ্যানেলটুলে নতুন কেউ লক্ষ উন্নত পরবর্তী সময় আপনাদের সরকারি চাকরি বিভিন্ন খবৰসমূহ সম্পূৰ্ণ শুদ্ধ খবর সময় সম্পূর্ণ শুদ্ধ তথ্যের পড়ে আমার চেনলক্রাইব করে কাঠা বেল বটনটি অন কৰি লব গে আপনার ভালে থাকক কুহলে থাকক তাৰে কামনা কৰি আজিৰ ভিডিওটি সমাপ্ত কৰিলোঁ ধন্যবাদ